অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ খবৰটো পালেনে? অসমৰ বোলছবি জগতৰ মুহুমুহী অভিনেত্ৰী ৰিম্পী দাসৰ খবৰত স্বাভাৱিকতে আনন্দিত হৈ পৰিছে অসমৰ প্ৰতিজন অনুৰাগী। সামাজিক মাধ্যমত শুভেচ্ছাৰে উপচাই পেলাইছে অসমৰ প্ৰতিজন অনুৰাগীয়ে। সৰ্বপ্ৰথমে আমিও অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসক হিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? ভগৱানে আপোনালোকক সুস্বাস্থ্যৱান আৰু দীৰ্ঘায়ু কৰি ৰাখক। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা সময় আছিল যেতিয়া অসমত VCDৰ সমাদৰ অত্যন্ত আছিল। সেই VCDৰ সময়ৰ পৰা বৰ্তমানলৈকে সুন্দৰ আৰু নেচাৰেল অভিনয়ৰ জৰিয়তে মোক আপোনাক সকলোকে অভিনয়ৰ সুন্দৰ মধুৰতাই মনোৰঞ্জন দি অহা প্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ আহি পৰিছে এটা অতিকৈ ভাল খবৰ। ভাল খবৰটো হ'ল যে অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসে লোকেল কমফৰ্ট 3 নামৰ চিনেমাখনত অভিনয় কৰিছে। 5 ছেপ্টেম্বৰত অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাস অভিনীত লোকেল কমফৰ্ট 3 নামৰ চিনেমাখনে শুভমুক্তি লাভ কৰিব। খবৰটো জানি বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? যদি ভাল লাগিল লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।